নমস্কার, টাইমেটৰ সমূহদৰ্শকক মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছো। এজেপি আৰু ৰাইজৰ দলৰ মিত্ৰতাই আগন্তুক নিৰ্বাচনত কোনো কাৰণতে প্ৰভাৱ নেপেলায় আৰু এই মন্তব্য আগবঢ়াইছে অতুল বৰাই। অতুল বৰাই কটাক্ষ কৰিছে নতুন আঞ্চলিক দল ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদক আৰু সমালোচনা কৰি তেখেতে কয় যে আগন্তুক নিৰ্বাচনত কোনো কাৰণতে প্ৰভাৱ নেপেলায় নির্বাচনত এই নতুন দল দুটাই। এজেপি আর রাইজর দলক কটাক্ষ করা পরিলক্ষিত হয় অতুল বৰাৰ তৰফৰ পৰা। আৰু কাজিৰঙাত এই মন্তব্য আগবঢ়াইছে অসম গণ পৰিষদৰ অতুল বৰাই। আন্দোলনৰ নামত নৈরাজ্যবাদ চলোৱা একাংশই এতিয়া খুলিছে ৰাজনৈতিক দল। দুয়োটা দলৰ মিত্ৰতাই কোনো কাৰণতে প্ৰভাৱ নেপেলায় আগন্তুক নিৰ্বাচনত। অতুল বৰাৰ মতে সেই ৰামো নাই, সেই অযোধ্যায়ও নাই। আৰু এই মুহূৰ্তত জনাইছো সেই খবৰ। আৰু যিমানেই আগন্তুক নিৰ্বাচনৰ সময় চমু চাপিছে সিমানেই অতুল বৰাৰ সক্ৰিয়তা বৰ্তমান প্ৰদৰ্শন কৰা পৰিলক্ষিত হৈছে। আৰু আজি কাজিৰঙাত সেই মন্তব্য আগবঢ়াই নতুন আঞ্চলিক দলসমূহক ব্যাপকৰূপে কটাক্ষ কৰা পৰিলক্ষিত হয়। আৰু যিহেতু নতুন আঞ্চলিক দল ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একত্ৰিত হয় আগন্তুক নিৰ্বাচনত চৰকাৰক প্ৰতিহত কৰাৰ দাবী জনাইছে, হুংকার প্রদান করেছে, আর তেনে সময়তে নতুন দল দুটাক উদ্দেশ্যে মন্তব্য আগবহা পরিলক্ষিত হয়। প্রভাব নেপেলায় কারণ এই দলবিলাক ইয়ার আড়ত কোন একেলগ বেলেগ বুলি বলে কোনো কথা নাই। একাংশ লোকে এটা সময়ত অলপ দিন আন্দোলন নামত নৈরাজ্যবাদ চলিছিল আৰু সেইসকল একেলগেই থাকক বা বেলেগেই থাকক ফৰক একো নকৰে। আমি সেই বিষয়ক লৈ কোনো ধৰণৰ ক'বলগীয়া একো নাই। মই কৈ আহিছোঁ আছোঁ চাওক, সদৌ অসম ছাত্ৰ সন্থাৰ মই সাধাৰণ সম্পাদকো আছিলোঁ, সভাপতি আছিলোঁ। আছোঁ কি মই জানো, কাৰণ মই একমাত্ৰ বিষয়ভূমি আছিলোঁ যি দুয়োটা পদপেদেই দায়িত্ব পালন কৰি গৈছিলোঁ, উপদেষ্টাও আছিলোঁ। ঠিক তেনেকৈ উত্তৰ পূৰ্বাঞ্চলৰ সেউতা ছাত্ৰ সংগঠনক একগোট কৰি এখন মঞ্চও কৰিছিলোঁ। কিন্তু মই কেৱল মোৰ নিজৰ কথা নহয়, আচুৰপুৰি ৰাজ্যখনৰ বহু লোকৰে অৱদান আছে। এনেকৈ ছাত্ৰ সংগঠনটোত দায়িত্বও লৈছে বা ছাত্ৰকৰ্মী হিচাপেও কাম কৰিছে, গতিকে আচুৰ প্ৰতি আমাৰ শ্ৰদ্ধা সদায় আছে। কিন্তু সেই দিন সেই ৰামো নাই, এতিয়া অযোধ্যাও নাই। আছোঁ এটা এতিয়া ছাত্ৰ সংগঠন হৈ পৰিলে এটা ৰাজনৈতিক দল, আৰু বাৰে বাৰে যদি ৰাজনৈতিকভাৱে আক্ৰমণ কৰি থাকে কথাখিনিতো আমাৰ ক'বলগীয়াখিনি ক'বই লাগিব। সেই প্ৰশ্নত সমুদ্ৰ ভট্টাচাৰ্যৰ স্থিতি সন্দৰ্ভত কি ক'ব? তেখেত সমুদ্ৰ ভট্টাচাৰ্য ডাঙৰীয়া মই সভাপতি থাকোঁতে সাধাৰণ সম্পাদক আছিল, সদায় তেওঁ সতৰ্ক হৈ থাকে যাতে নিজৰ আচুৰ যিটো চৰিত্ৰ, চৰিত্ৰত যাতে কোনোদিন দাগ নালাগে, সেই সম্পৰ্কে তেওঁ যথেষ্ট সচেতন। এতিয়া কি হৈ আছে বা মই নাজানো, কিন্তু ৰাজহুৱাভাৱে যিবিলাক তেওঁৰ ওপৰত একাংশ মন্তব্য দুৰ্ভাগ্যজনক, কাৰণ আচুৰ প্ৰতি সমুদ্ৰ ভট্টাচাৰ্যৰ যথেষ্ট অৱদান অৰিহণা আছে।